এই মুহূৰ্তত টেঙাখাত লাইভৰ সমূহ দৰ্শকক দিব ওলাইছো এটা ব্ৰেকিং নিউজ। দুলিয়াজানত ড্ৰাগছসহ দুজন সৰবৰাহকাৰীক আটক দুলিয়াজান আৰক্ষীৰ। দুলিয়াজানৰ সমীপৰ গজালবস্তি অঞ্চলত ড্ৰাগছসহ আটক দুই সৰবৰাহকাৰীক। ধৃত সৰবৰাহকাৰী কেইটা হৈছে টেঙাখাত পাখৰিজনীয়াৰ দীপাংকৰ ফুকন আৰু লেংৰাই গাঁৱৰ কুঞ্জন গগৈ। টেঙাখাত অঞ্চলৰ পৰা দুলিয়াজানৰ বিভিন্ন ঠাইত সৰবৰাহৰ বাবে AS06AB6800 নম্বৰৰ এখন স্কুটিৰে আনিছিল ড্ৰাগছ। দুলিয়াজান গজালবস্তিত আৰক্ষীয়ে হাতেলোতে আটক কৰে সৰবৰাহকাৰী দুটাক। দুলিয়াজান আৰক্ষীয়ে দুয়োটা সৰবৰাহকাৰীক বৰ্তমান মাৰাথন জেৰা অব্যাহত ৰাখিছে। পুনৰ কৈছো, দুলিয়াজানত ড্ৰাগছসহ দুজন সৰবৰাহকাৰীক আটক দুলিয়াজান আৰক্ষীৰ। দুলিয়াজানৰ সমীপৰ গজালবস্তি অঞ্চলত ড্ৰাগছসহ আটক দুই সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী কেইটা হৈছে টেঙাখাত পাখৰিজনীয়াৰ দীপাংকৰ ফুকন আৰু লেংৰাই গাঁৱৰ কুঞ্জন গগৈ। টেঙাখাত অঞ্চলৰ পৰা দুলিয়াজানৰ বিভিন্ন ঠাইত সৰবৰাহৰ বাবে AS06AB6800 নম্বৰৰ এখন স্কুটিৰে আনিছিল ড্ৰাগছ। দুলিয়াজান গজালবস্তিত আৰক্ষীয়ে হাতেলোতে আটক কৰে সৰবৰাহকাৰী দুটাক। ড্ৰাগছ বিৰোধী অভিযান মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ নেতৃত্বত গোটেই ডিব্ৰুগড় জিলাত অভিযান চলি আছে। আজি এটা গোপন সূত্ৰৰ দ্বাৰা জানিব পাৰোঁ যে গোপন সূত্ৰৰ পৰা জানিব পাওঁ যে AS06AB6800 নম্বৰৰ স্কুটি এখনত দীপাংকৰ ফুকন আৰু কিমজন গগৈ ড্ৰাগছ খোৱাবৰ কাৰণে আহি আছে। মতে সংবাদপত আমি DDL 1 নম্বৰ বৰডুবি গাঁৱত নাকা চেকিং কৰোঁ। নাকা চেকিঙত দুজনক কৰাত্ত কৰিবলৈ সক্ষম হওঁ। তেওঁলোকৰ হেফাজতৰ পৰা 12.39 গ্ৰাম ছাছপেক্টেড হিৰোইন উদ্ধাৰ কৰিব সক্ষম হওঁ। দুলিয়াজান আৰক্ষীয়ে দুয়োটা সৰবৰাহকাৰীক বৰ্তমান মাৰাথন জেৰা অব্যাহত ৰাখিছে। News Tech Report, Tengahat Live.